পিয়াহ কাৰণো নালাগে বাৰু। বিশ্ব ব্ৰহ্মাণ্ডৰ প্ৰতিটো প্ৰাণীৰ বাবে প্ৰয়োজনীয় এক উপাদান হ'ল পানী। আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এক নিৰ্দিষ্ট স্থানত অৰণ্যৰ বিভিন্ন জীৱ জন্তুৱে পানী খোৱাৰ এক বিৰল দৃশ্য, যি ভিডিঅ'ই সামাজিক মাধ্যমতো ব্যাপক সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আহক চাওঁ এই ভিডিঅ'। এটা পানীৰ ফোৱাৰা। অৰণ্যৰ গাতে লাগি থকা এই পানীৰ ফোৱাৰাটোলৈ বিভিন্ন সময়ত পানী খাবলৈ আহে বিভিন্ন প্ৰাণী। কোনোবা যদি আহে মাজৰাতি, কোনোবা আকৌ আহে পুৱতি নিশা, কোনোবাই আকৌ ভৰ দুপৰীয়াৰ ৰ'দ সহিব নোৱাৰি হেঁপাহ পলুৱাই গা ধুৱে এই ফোৱাৰাটোৰ পানী। সঁচা অৰ্থত ইয়াতেই যেন পাব সেউজীয়া অৰণ্যৰ বুকুত লুকাই থকা ৰহস্যময় প্ৰাণী জগতৰ প্ৰকৃত আমেজ। সামাজিক মাধ্যম এক্সত নেচাৰ ইজ এমেজিং নামৰ হেণ্ডেলৰ পৰা আপলোড কৰা এই ভিডিঅ'টোৱে ইতিমধ্যে আকৰ্ষিত কৰিছে 6.4 মিলিয়ন দৰ্শকক। শিয়াল, ভালুক, বিভিন্ন প্ৰজাতিৰ সাপ, নিগনি, শহা, বিভিন্ন চৰাই কি নাহে ইয়ালৈ পানী খাবলৈ। নিশাৰ ভাগত ইয়ালৈ আহি পানী খাই থকা জীৱ জন্তুৱেই হওক কিংবা বিভিন্ন ৰং বিৰঙী পক্ষীৰ ঘূৰণীয়া মেজমেল, এই সকলোবোৰেই আকৰ্ষিত কৰিব আপোনাকো। বন্যপ্ৰাণীসমূহৰ বাবে এই পানীৰ ফোৱাৰাটো যেন জীৱনদায়িনী এক শক্তি। পিয়াহত আঁঠুৰ হৈ এই পানীৰ ফোৱাৰাটোৱেই জীৱ জন্তুবোৰে পানী খোৱাৰ নান্দনিক দৃশ্য আবদ্ধ হৈ পৰিছে কেমেৰা, যি দৃশ্যই আপ্লুত কৰিছে সকলোকে। সেয়েহে হয়তো কোৱা হয় বিনন্দীয়া এই প্ৰকৃতিৰ মনোমোহা শোভা। নিউজ ডেস্ক, ভইচ 24x7।